অপরাধী হয়েছে কিছুমান ঘটনা এই সময়সাতে কোভিডর সময়সাত বাগজানর ঘটনায় হোক বা ইতিহাস হেউটিয়াকৈ বানপানীর ঘটনায় হোক প্রাকৃতিক দুর্যোগ ভূমিস্খলনের ঘটনায় হোক এই সমূহ এটা এটা প্রত্যাহ্বান কিন্তু ইয়াক এই সময়সাত বেশি জটিল হয়েছে নাকি এই প্রত্যাহ্বান সমূহ আপনাকে গ্রহণ করতে বা ইয়ার মোকাবিলা করতে ডেফিনেটলি নর্মেল পিরিয়ডে ধর ফ্লাডের লগত মোকাবিলা করাটাই ডাঙর একটা চ্যালেঞ্জ আর অসমৰ বানপানীটো কেনেকুৱা ধৰণৰ বানপানী আপুনি জানে যেতিয়া বানপানী হয় তেতিয়াতো খুব ডাঙৰ বানপানী হয় মানুহে কিমান সাফাৰ কৰে তাৰ ওপৰত যেতিয়া কৰোনাৰ কাৰণে মানুহ সাফাৰ কৰি আছে কিন্তু আমি এটা কাম কৰিছিলোঁ যে আজি ডেৰমাহমানৰ আগতে আমি অফিচাৰ্ছখিনিক ভাগ কৰি দিব বিচাৰিলোঁ যে যিখিনি মানুহে কৰোনাৰ কাৰণে কাম কৰি আছে তেওঁলোকে কৰোনাৰ কাৰণে কৰি থাকিব মেডিকেল হেলথৰ ক্ষেত্ৰত যিখিনি কৰিব লাগে আৰু বানপানীৰ লগত ৰিলিফ ৰিহেবিলিটেশ্যন রেস্কিউ এইবিলাকৰ ক্ষেত্ৰত যিখিনি আছে সেইখিনি আমি বেলেগ অফিচাৰ্ছ কিছুমানক আইডেণ্টিফাই কৰিবলৈ ডেপুটি কমিশনাৰ কোৱা হৈছিল আৰু সেই হিচাপে আমি এটা এছঅপিও বনাই দিছিলোঁ এইবাৰ কৰোনাক লগ কোভিডক মনত ৰাখি পেলাই কৈছিলোঁ যে মানুহে আগতে ধৰি লওক এটা এটা ঘৰত য'ত 20 জন মানুহ থাকিব লাগে আজিৰ দিনত সেটা 20 জন থাকিব নালাগে তাত 6 জন বা 7 জন থাকিব লাগে যাতে বেছি ৰিলিফ কেম্প কৰিব পাৰোঁ আমি আৰু তাৰ মাজত যদি কাৰোবাৰ অসুখ হয় মেডিকেল টীম থাকিব তেওঁ চেক কৰিব দৰকাৰ হ'লে আমি সেই রিলিফ কেম্পর একটা কোয়ারেন্টাইন কাইন্ড অফ একটা সেন্টার একটা রাখার কথা আমি কৈছিলো যাতে কোনোবার অসুখ হয়েছে জ্বর হয়েছে সেই মানুষজনক বেলেগ করে লো যাব পাৰোঁ তো এনেকা ধরনের চ্যালেঞ্জ কিছু আছে কিন্তু আমি কোনো বস্তু পেলাই থবলৈ দিয়া নাইকিয়া আমি ডেপুটি কমিশনারবিলাকৰ লগত রেগুলারলি টাচত আছো রেগুলারলি কৈ আছো ফান্ডর প্রবলেম যত আছে আমি ফান্ড লগেলগে রিলিজ করে দিছো যোৱা সপ্তাহত আমি প্রত্যেক ডিস্ট্রিক্টত ফান্ড রিলিজ করে দিছো ফান্ডর কোনো সমস্যা নাই আমি এইটোও কৈছোঁ যে আগতে আমি দেখিছোঁ কেতিয়াবা খোৱা বস্তুৰ কোৱালিটি লৈ মানুহৰ মাজত পেপাৰে নিউজ পেপাৰত লিখা দেখিছোঁ যে ভগা চাউল দিছে এবাৰ ডেপুটি কমিশনাৰক আমি ক্লিয়াৰলি কৈছোঁ যে কাৰোবাক ডিষ্ট্ৰিবিউট কৰাৰ আগতে তেওঁলোকে কোৱালিটি অফ ৰাইচ যাতে চাই লয় মানুহৰ যাতে কোনো সমস্যাৰ সৃষ্টি নহয় এনেকুৱা ধৰণৰ এইবিলাক আমি ব্যৱস্থা যি ল'ব লাগে ৰিলিফৰ ক্ষেত্ৰত বানপানীৰ সময়ত আমি সম্পূৰ্ণৰূপে কৰি আছোঁ কোৱাৰেণ্টাইন চেণ্টাৰৰ কথাটো আহি পৰে কোৱাৰেণ্টাইন চেণ্টাৰতো বহুখিনি অসুবিধা পোৱা বুলি বহুতে অভিযোগ উত্থাপন কৰি আছে আৰু কিছুমানে মন্তব্য কৰিছে যে খাদ্যৰ নামতো প্ৰকৃততে ভাল খাদ্য দিয়া হোৱা নাই বা থকাৰ মেলাৰ ক্ষেত্ৰতো অসুবিধা পাইছে আপুনি মুখ্য সচিব কিন্তু লগতে আমি বিভাগীয় মন্ত্ৰীসকললৈ যদি চাওঁ এগৰাকী সপ্ৰতিক মন্ত্ৰী হৈছে হিমন্ত বিশ্ব শৰ্মা তেওঁ স্বাস্থ্য বিভাগটো চাই আছে ক'ৰবাত কিবা প্ৰকাৰে এই যিসমূহ খেলিমেলি হোৱা বুলি অভিযোগ উত্থাপন হৈ আছে তাত মাত দিয়াৰ ক্ষেত্ৰতে হওক আপুনি সিমান সক্ষম হ'ব পৰা নাই নেকি বাকীসমূহ বিভাগ চাওঁতে যেনেধৰণে সক্ষম হৈছে স্বাস্থ্য বিভাগটোৰ ক্ষেত্ৰত আপোনাৰ কিবা প্ৰতিকূলতা আহিছে নেকি কাম কৰোঁতে আপুনি মুখ্য সচিব হিচাপে প্ৰশাসনীয় দিশটো চাওঁ নাই তেনেকুৱা কথা একো নাইকিয়া যেতিয়াই কিবা এটা সমস্যা হৈছে মই স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কথা পাতিছোঁ তেখেতৰ এডভাইচ লৈছোঁ আৰু আমি সেইমতে আগবাঢ়ি আহিছোঁ আজি কিছুদিনৰ আগতে কোনোবা এখন হস্পিটেল হোটেলত কোনোবা এগৰাকী আহিলে তেওঁ আহি পেলাই কিবা খোৱা বস্তু পোৱা নাই বুলি কমপ্লেইন কৰিছে আৰু তাৰপৰা দিল্লীৰ পৰা মোক কোনোবা এজনে ফোন কৰিছে লগে লগে মই ডেপুটি কমিশনাৰৰ লগত কথা পাতিছোঁ কথা পাতি পেলাই গম পাইছোঁ যে কিছুমান মানুহৰ এটা এক্সপেক্টেশ্যনবিলাক বেলেগ থাকে তেওঁ আহিলে লক্ষ্ণৌৰ পৰা নে ক'ৰ পৰা আহিলে আহি তেওঁ থাকিলে তেওঁ ভাবিছে তেওঁ ৰুমত খানা ছাৰ্ভ কৰিব ৱেৰ এজ তলত খানা লগাই থোৱা আছে তেওঁ নাজানে নাজানি দিল্লীত বা লক্ষ্ণৌত তেওঁ ফোন কৰি পেলাই কৈছে যে মইতো খানা পোৱাই নাই এতিয়া ৰাতি 11টা 12টা বাজি গ'ল এইবোৰ সৰু সৰু কথা কিন্তু ধৰি লওক ইনফৰ্মেশ্যনটো যাওঁতে কিছু অসুবিধা হৈছে তে এইবোৰ মোৰ নটিচত অহাৰ লগে লগে মই টেক আপ কৰিছোঁ বা স্বাস্থ্য বিভাগৰ লগতো টেক আপ কৰিছোঁ আৰু স্বাস্থ্য বিভাগৰ যিসমূহ গণ্ডীৰ ভিতৰত থকা বিষয় তাত আপুনি প্ৰশাসনীয় মুৰব্বী হিচাপে কাম কৰাৰ ক্ষেত্ৰত কোনো অসুবিধা হোৱা নাই নাই কোনো অসুবিধা হোৱা নাই কিয় এতিয়া প্ৰিন্সিপাল ছেক্ৰেটাৰী হেল্থে মোৰ লগত ডেইলি ডিছকাছ কৰে প্ৰত্যেকটো ইছ্যু তেখেতে মোক জনাই থাকে প্ৰত্যেকটো ইনফৰ্মেশ্যন তেখেতে দি থাকে সেইকাৰণে এইটো নহয় যে হেল্থৰ লগত এটা হেৰি ব্ৰেক কৰি বাকীখিনি নহয় সম্পূৰ্ণৰূপে মই প্ৰত্যেকটো কথা তেওঁলোকে ডিছকাছ কৰিছে আৰু এনেকুৱা ধৰণৰ কিছুমান ডিচিশ্যন আছে যিবোৰ ডিচিশ্যনত প্ৰিন্সিপাল ছেক্ৰেটাৰীয়ে মোৰ থ্ৰুৰেদি ফাইল আমাৰ স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ালৈ পঠাই যিটোত কথাত মই সম্পূৰ্ণৰূপে সেইটোত মানে চেইনটোত মই পূৰা আছোঁ মানে গোটেইখিনি প্ৰক্ৰিয়া স্মুথলি গৈ আছে কোনো ধৰণৰ কোনো সমস্যাৰ সৃষ্টি হোৱা নাই এটা ডাঙৰ সমস্যা এটা এনেকুৱা এটা ডাঙৰ সমস্যাত মানুহৰ কিছু কমপ্লেইন কিছু হেৰি থাকিবই সেইটো ফুল প্ৰুফ 100% হোৱাটো কোনেও কৰিব নোৱাৰে আৰু মই ভাবোঁ যে স্বাস্থ্যৰ ক্ষেত্ৰত অসম ভাৰতৰ বেষ্ট মেনেজড ৰাজ্যকেইখনৰ ভিতৰত এখন আৰু এইটোৰ কাৰণে স্বাস্থ্য বিভাগক ধন্যবাদ দিব লাগিব কিছুমান এনেধৰণৰ অপপ্ৰচাৰ ওলাইছে মই মোৰ অনুষ্ঠানতেই কালিও এইখিনি কথা পাতিছোঁ যে আচলতে কোভিডৰ নামত এখন নাটকৰ সৃষ্টি কৰা হৈছে
কোভিড প্রকৃততে ইমান ভয়ঙ্কর নহয় ইয়াক ভয়াবহ করে তোলা হয়েছে এনে অপপ্রচার চলা বহুত মানুষ আছে সোশ্যাল মিডিয়া এতিয়া এক প্রকার তাত খুব ধারাখার এই কথাবোৰক লৈ আলোচনা হৈ আছে তেনেকুৱা ধৰণৰ মানসিকতাৰ ব্যক্তি বা তেনে ধৰণৰ যি মেসেজ বিয়পাই থকা লোক বা মেসেজ বিয়পাই থকা হৈছে সেইসমূহক আপোনালোকে কেনে ধৰণে চাইছে কি ব্যৱস্থা ল'ব কি ব্যৱস্থা গ্ৰহণৰ কথা চিন্তা চৰ্চা কৰিছে মানুহে যিকোনো কথাই ক'ব পাৰে এইটো সময়ত মই নাভাবোঁ যে আমি কোনোবাই কিবা এটা ফ্ৰীডম অফ স্পীচ আছে মানুহে ক'ব বিচাৰে কিবা কথা ক'ব কিন্তু যিসকলে কাম কৰি আছে বা যিসকলে চাফাৰ কৰি আছে তেওঁলোকে সম্পূৰ্ণৰূপে দেখিছে যে চিটুৱেশ্যনটো কি এতিয়া সৰু সৰু কথাত বহুতে বহুত ধৰণৰ কথা কয় আজিয়ে কোনোবা এজনে লিখিলে যে মানে এইটো ৰাস্তাত গোটেই পেট্ৰল পাম্পবিলাক সব বন্ধ আৰু সেইটোৰ কাৰণে এটা অৰ্গেনাইজেশ্যন বা এটা হেৰিক চৰকাৰৰ কোনোবা এটাক দোষাৰোপ কৰা হৈছে কিন্তু মই যেতিয়া ডিপুটি কমিশ্যনৰ লগত কথা পাতিলোঁ কথা পাতি পেলাই গম পালোঁ যে অইল কোম্পানীবিলাকৰ পৰা লোৱা হৈছে যে কাৰ কাৰ ক'ত ক'ত খুলিলে ভাল হ'ব সেই হিচাপে খোলা হৈছে এতিয়া উপায়ুক্তক আমি নিৰ্দেশ দি দিছোঁ যে নহয় সেইটো ৰাস্তাটো আপুনি যিখিনি পাৰে খুলি দিয়ক নটিচত যেতিয়াই আহিছে আমাৰ তালৈ মই জানো মানুহৰ অসুবিধা হ'ব বহুত কাৰণ এটা ৰাস্তাত যদি চব পেট্ৰল পাম্প বন্ধ থাকে মানুহৰ অসুবিধা হ'বই কিন্তু সেইবিলাকেই মানুহে কোনটো ভাষাত বস্তুটো প্ৰকাশ কৰিছে সেইটোৰ ওপৰত বহুত ডিপেণ্ড কৰে প্ৰভাৱ কৰি দিলে বহুত মানুহে বহুত কথাই লিখা আৰম্ভ কৰি দিয়ে ইটোৱে সিটোৱে কিন্তু যেতিয়া আমাৰ নটিচত আহিছে আমি মানে সেইটো টেকল কৰিবলৈ চেষ্টা কৰিছোঁ তেনেকুৱা ধৰণৰ আৰু কোনোবাই প্ৰভোগ কৰি এটা চিটুৱেশ্যন আননেচেচেৰী এটা চিটুৱেশ্যন ক্ৰিয়েট কৰিলে আমাৰ আমি ব্যৱস্থা ল'ম কিন্তু নৰ্মেল কৰেছপণ্ডেঞ্চ অফ ডিছকাশ্যনত মই নাভাবোঁ এখন ডেম'ক্ৰেটিক কাণ্ট্ৰিত আমি সিটো সেইটো লেভেললৈ গৈ মানুহক